তালাচীৰ নামত যুৱতীক আতিশয্য দুপৰৰ সংবাদলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই পাপৰি আৰু এই বিষয়টোৱে আজিৰ দিনটোত অতিকৈ চৰ্চিত এটা বিষয় এগৰাকী মহিলা পৰীক্ষাৰ্থীয়ে এডিআৰই পৰীক্ষা কেন্দ্ৰত চেকিঙৰ নামত মহিলা আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ তুলি দিয়া ফেচবুক পষ্টক লৈ এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে নলবাৰী জিলাৰ বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হোৱা হাৰাশাস্তিৰ কথা যুৱতীগৰাকীয়ে ফেচবুক যোগে প্ৰকাশ কৰি ক্ষোভ জাৰিছে ফেচবুক যোগে দিয়া অভিযোগ অনুসৰি চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দি হাৰাশাস্তি কৰিছিল আনকি অন্তৰ্বাসৰ ভিতৰত মহিলা আৰক্ষীয়ে হাত ভৰাই তালাচী চলাইছিল সকলোৰে সন্মুখতে কাপোৰ দাঙি তথা অন্তৰ্বাসৰ ভিতৰত হাত ভৰাই তালাচী চলোৱাক লৈ পৰীক্ষাৰ্থীগৰাকীয়ে খুব উজাৰিছে ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা কৰাৰ আহ্বান জনাইছে যুৱতীগৰাকীয়ে মই এক্সামৰ আগতে চেকিং হৈছিলে যেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয় তো তেনেকৈ আমাৰ ইয়াতো এক্সাম হলতো হৈছে তাত তেওঁলোকে কি কৰিলে যেতিয়া ছোৱালীবিলাক মাতি আছে ছয় সাতটাকৈ ছোৱালী ভিতৰলৈ যাবলৈ দি আছে আৰু লেফ্ট ছাইডে তেওঁলোকে কি কৰিছে চেকিঙৰ ব্যৱস্থা কৰিছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে তো সেইটোলৈকে ঠিকেই আছে চবতে চেকিং হয় আমাৰ ইয়াতো হৈছে কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল তেওঁলোকে কি কৰিছে আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে আমি যিবিলাক মাৰ্জিত ড্ৰেছ পিন্ধি যোৱা গৈছিলে কুৰ্তি আৰু লেগিংছে পিন্ধি যোৱা গৈছিলে তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে মই নাজানো কি বিচাৰি আছিলে তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে তেনেকৈ মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে তো যিখন হাতে বেলেগৰ তাতে তেখেতে পিনে হাতখন তেনেকৈ লিৰিকি পিটাৰি চাইছে সেইখন হাতে আমাৰ তাতে মোৰ তাতেও স্পেচিয়েলি হেৰি কৰিছে মোৰ যিটো একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু তাতে মহিলাই কৰিছে বাৰু মই মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে আৰু এক নম্বৰ কথা তেখেতসকলেতো তাতে পৰ্দা এখন থাকিব লাগিছিলে কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই মোক যেতিয়া চেক কৰি আছে যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে তেতিয়া বাকীকেইজনী যিকেইজনী ৰৈ আছিলে লাইনত তেওঁলোকে দেখি আছে তেওঁলোকে চাই আছে তেওঁলোকৰো মানে স্পিচনি লাগিছে মোৰো শান্তি লাগিছে মই কৈয়ে পালোঁ যে এনেকৈ নাচাব আপুনি ভালকৈ চাওক মই আপোনাক কোঅপাৰেট কৰিম নহয় তো তেনেকৈ কৈ পালোঁ তো তেখেতে তথাপিও আমাৰ কথা শুনা নাই খালি হাত চাত চব ভৰাই দিছে পৰ্যন্ত হাত সোমাইছে তো তেনেকৈ তেখেতে মানে আমাৰ চেকিং কৰিছে তাৰপৰা আমি ওলাই আহিলোঁ মই ভাবিলোঁ চাগে আমাৰ কেইটাৰ লগতে এনেকুৱা হৈছে নেকি কিন্তু যেতিয়া আমি হলটো পালোঁ পৰীক্ষা য'ত দিম তাৰ সন্মুখত যেতিয়া ৰলোঁ ৰোৱাৰ পিছত গম পালোঁ চবৰে একেই দশা তাতে মোতকৈ সৰু ছোৱালীও আছিলে ডাঙৰো আছিলে চবেই একে কথাই কৈ আছে যে মানে হাতখন সোমাই দিছে সেইখন হাতে বেলেগৰ হাততো সোমাইছে এইবিলাক আনহাইজেনিকটো কথা হয় আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন যে তেখেতসকলে আমাৰ বডিত এনেকৈ চুব বিনা কাপোৰে মই লগালগ মানে পৰীক্ষা যেতিয়া খতম হৈছে মোৰ লগৰকেইজনীকো ফোন কৰিছোঁ যে তহঁতৰ চেণ্টাৰতো এনেকুৱা এনেকুৱা টাইপৰ কিবা হৈছে নেকি যে সিহঁতে ক'লে যে সিহঁতৰ চেণ্টাৰত এনেকুৱা একো হোৱা নাই কাপোৰৰ ওপৰে তেওঁলোকে হেৰি কৰিছে চেক কৰিছে যেনেকৈ সাধাৰণতে চেক কৰে আৰু আমিও আগে পিছে এনেকুৱা চেকিং দেখা নাই ক'ব নোৱাৰোঁ তেওঁলোকে কি এক্সাম বুলি ভাবি পিনে কি ইমান হেৰি কৰিছে ক'ব নোৱাৰোঁ সেই বেলচৰ সেই চেণ্টাৰটোত স্পেচিফিক সেই চেণ্টাৰটোতে যিমানখিনি আহিছিলে চবকে তেনেকুৱা কৰিছে তো মোৰ লগৰকেইজনে সোধোঁতেও কৈছে যে নাই নৰ্মেল কৰিছে আমিও ইমান এক্সাম দিছোঁ আজিলৈকে কিন্তু কোনো এক্সামতে তেনেকুৱা ধৰণৰ চেকিং আমি পায়ে পোৱা নাছিলোঁ তো এইবিলাক যিবিলাক কৰি আছে সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমৰ কাৰণে হ'লেও আমাক আনকমফৰ্টেবল ফিল কৰাইছে সেইবিলাকৰ বস্তুটো আমি প্ৰথম প্ৰথম ইজি হ'ব পৰা নাই ন এইবিলাক বস্তুৰ পৰা মোৰ মানে কথা হৈছে এটাই যে চেকিঙৰ নামত এইবিলাক যিবিলাক অভদ্ৰামী কৰিছে তেখেতসকলে আমিতো মানি ল'ব পৰা নাই কথাটো তেনেকুৱা নহয় ন বেলচৰ যুৱতীগৰাকীয়ে ইতিমধ্যে এয়া তেওঁৰ ভিডিঅ' বাৰ্তা আছিলে তাৰ পিছতে আন এগৰাকী যুৱতীয়েও কৰিছে একে অভিযোগ যুৱতীগৰাকীয়ে প্ৰশ্ন তুলিছে কেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি যদি দিছিল তেন্তে কিয় দিছিল আৰু যদি দিয়া নাছিল তেন্তে অধিকাৰ ক'ত পালে অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন উত্থাপন কৰিছে এডিআৰই পৰীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুৱতীগৰাকীৰ ঘৰত নিশা আৰক্ষীৰ দল উপস্থিত হৈছিল বেলচৰ আৰক্ষী আৰু নলবাৰী সদৰ আৰক্ষীৰ দল যুৱতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনাৰ বিষয়ে সোধা পোছা কৰে ইতিমধ্যে সমগ্ৰ অভিযোগক লৈ তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে ডি আই জি ইন্দ্ৰাণী বৰুৱাক দিয়া হৈছে তদন্তৰ দায়িত্ব অভিযোগ সন্দৰ্ভত ইতিমধ্যে নলবাৰী আৰক্ষীয়ে প্ৰাথমিক তথ্য সংগ্ৰহ কৰিছে নলবাৰী কেইবাগৰাকীও যুৱতীয়ে সামাজিক মাধ্যমত অনুৰূপ অভিযোগ আনিছে কাৰণ তেওঁলোকে কৈছে যে বিশেষকৈ এই কেন্দ্ৰটোতে এনেধৰণে কাণ্ড সংঘটিত কৰা হৈছে তেওঁলোকক এনেকৈ চেকিং কৰা হৈছে যাক লৈ তেওঁলোকে অশান্তি পাইছে তেওঁলোকে কৈছে তেওঁলোকক চেকিঙৰ নামত শ্লীলতা হানিৰ চেষ্টা কৰা হৈছে আৰু
এই মুহূৰ্তত আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছো আমি এবাৰ তেওঁৰ ওচৰলৈ যাম বিপুল হয় প্ৰতিবাদী কাৰ্যসূচী চলি আছিলে ৰাজীৱ ভৱনত আৰু তেনে মুহূৰ্ততে মীৰা বাইদেউ বাইদেউ অকণমান আহক বাইদেউৰ লগতে আহক বাইদেউ যোৱাকালি যুৱতীগৰাকীয়ে মানে অভিযোগ কৰিছে যে তেওঁ আতিশয্য চলাইছিলে পৰীক্ষা দিয়াৰ নামত কি ক'ব মুখ্যমন্ত্ৰীৰ নিজৰ ওপৰত বিশ্বাস নাই গৃহ বিভাগৰ পুলিচৰ ওপৰত বিশ্বাস নাই ছাত্ৰ ছাত্ৰীৰ ওপৰত বিশ্বাস নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস নাই সেইকাৰণে এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহোঁতে তেওঁক যদি গোটেই কাপোৰৰ তলত হাত ভৰাই আতিশয্য চলোৱা যায় তেওঁ পৰীক্ষা দিয়াৰ মানসিকতা থাকিবনে এনেকুৱা মই স্বাধীনতাৰ পিছত মই আজি 50 বছৰ বয়সত এনেকুৱা পৰীক্ষাৰ চেকিং মই ক'তো দেখা নাই মুখ্যমন্ত্ৰীয়ে নিজেই বহুত চুৰি কাম কৰিছে সেইকাৰণে কাৰো ওপৰত বিশ্বাস নাই ক'ত ক'ত চুৰ কৰি আনিব পাৰে মুখ্যমন্ত্ৰীয়ে জানে মুখ্যমন্ত্ৰী গৃহ বিভাগে জানে সেইকাৰণে মই এটা কথা কৈছোঁ এইজন মুখ্যমন্ত্ৰীক অযোগ্য মুখ্যমন্ত্ৰী ঘোষণা কৰিব লাগে সেইকাৰণে আমি কালি যোৱাকালিৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত যিটো আতিশায্য চলাইছে তাক আমি গৰিহণা দিয়াই নহয় ধিক্কাৰ দিছোঁ একেই কথা মই তেখেতৰ লগতে একেমত যিটো মানে আনএক্সপেক্টেড ল'ৰা ছোৱালী যিটো মেণ্টেল মানে মানসিক অৱস্থাৰে পৰীক্ষা দিবলৈ যায় সেইটো তেওঁলোকে মানে আশা নকৰে কেতিয়াও কামনা নকৰে যে সেইটো একচুৱেলি এটা কথা সুধিব বিচাৰিছোঁ যে চকজ দিছিলে অকণমান জনাওকচোন মই চকজ পোৱা নাই এতিয়ালৈকে মই মিডিয়াতহে দেখিছোঁ আৰু দলৰ মই নিষ্ঠাবান সদস্য দলে মোক সৰ্বোচ্চ সন্মান দুটাকে বিধান এটা বিধানসভা লোকসভাত টিকেট দিছে মহিলা কংগ্ৰেছৰ সভানেত্ৰী হিচাপে দায়িত্ব দিছে ডে নাইট মই দলৰ হৈ ৰাস্তাত আছোঁ গতিকে মই দলত আৰু বিৰোধিতা কৰা কিবা প্ৰশ্ন আহিব পাৰে নেকি আৰু মোলৈ আহাও না মই AICCৰো মেম্বাৰ গতিকে মই যিহেতুকে পোৱা নাই গতিকে মইতো চকজ দিয়াৰ আগততো মোক হিয়াৰিঙত মাতিলেহেঁতেন মাতা নাই গতিকে মোৰ বিশ্বাস হোৱা নাই মোৰ বিশ্বাস ভূপেন বৰা ডাঙৰীয়াৰ হাতত আছে গতিকে মই এইটো বিষয়ত প্ৰতিক্ৰিয়া দিয়াটো উচিত নহ'ব যিহেতুকে মই দল বিৰোধী কোনো কাম কৰাই নাই আৰু নকৰোঁ দলে ইমানখিনি মোক সৰ্বোচ্চ সন্মান দিয়াৰ পিছত মোৰ লেভেলত মই কিয় দল বিৰোধী কাম কৰিম বাইদেউ আৰু এটা কথা সুধিব বিচাৰিছোঁ যে আকৌ এটা কথা সুধিব বিচাৰিছোঁ যে আজি আশ্ৰাফুল হুছেইনে তেওঁ কৈছে যে শ্ৰমিকসকলক মিয়াসকলক তামোল পাণ দি মাতিলেহে উজনিলৈ যাব এই যিটো এটা জলাযুত ঘিউ ঢালি বিপুল বৰ্মন আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইফালে যুৱতীৰ অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিদ্যালয়খনৰ অধ্যক্ষ অমৰজ্যোতি শৰ্মাই ভিতৰত পৰীক্ষাৰ বাবে ব্যস্ত থকাৰ বাবে এই বিষয়ে জ্ঞাত নাছিল বুলি মন্তব্য কৰে অধ্যক্ষগৰাকীয়ে পৰীক্ষাটো শেষ হোৱাৰ পিছত আমি জানিম ফেচবুকত আমি পাইছিলোঁ এটা পোষ্ট পাইছিলোঁ তাৰ পৰাহে আমি আচলতে কথাটো গম পাইছোঁ যে এনেকুৱা এটা চেকিঙক লৈ পেলাই ঘটনা এটা ঘটিছে আৰু এই ক্ষেত্ৰত আমি আচলতে আমাৰ স্কুল কৰ্তৃপক্ষ বা কলেজ কৰ্তৃপক্ষ এই বিষয়ে জ্ঞাত নহয় কাৰণ যি ঠাইত ফিক্সিংটো হৈছিলে সেই ঠাইত মানে গেটতে হৈছিলে আৰু আমাৰ ভিতৰত আমি আচলতে পৰীক্ষাক লৈ ব্যস্ত আছিলোঁ পৰীক্ষাটো যাতে আমি সুকলমে সম্পাদন কৰিব পাৰোঁ আৰু এইটো আচলতে বাহিৰতে এই বস্তুটো হৈছিলে গতিকে আমি ভালকৈ ক'ব নোৱাৰিম কি হৈছে একচুৱেলি হয় নিশ্চয় মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আছুতীয়াকৈ আমাৰ ফিক্সিং ৰুম বনাই দিয়া হৈছিলে আৰু তাতে মহিলা সুৰক্ষাকৰ্মীয়ে তেওঁলোকক হেৰি কৰিছে গতিকে আৰু যিখিনি সময়ত হৈছে আমি 8:30ৰ পৰা আমাক দিয়া হৈছিলে প্ৰৱেশদ্বাৰৰ পৰা এণ্ট্ৰি কৰাৰ সময়টোত গতিকে আমি সেইখিনি সময়ত একচুৱেলি আমি পেপাৰ চৰ্টিঙৰ কামত ব্যস্ত আছিলোঁ গতিকে সেইখিনি সময়তে ফিক্সিংটো হৈছিলে আৰু সেইখিনি আৰু তাৎপৰ্যপূৰ্ণভাৱে আমাক কিন্তু কোনো অভিযোগ আমাক দিয়া হোৱা নাছিল এই ঘটনাটোৰ বিষয়ে মৌখিকভাৱে হওক বা অন্যান্য আমাৰ কোনো ইনভিজিলেটৰ বা আমাৰ কোনো ষ্টাফেই গম পোৱা নাছিল এই ঘটনাক লৈ কোনো মানে অভিযোগ অহা নাছিল সেইখিনি সময়ছোৱাত আৰু এই গোটেই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে ডি আই জিক তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এটা টুইট কৰিছে টুইটযোগে এই নিৰ্দেশ দিয়া হৈছে আৰু এডিএৰ হাৰাশাস্তি পৰীক্ষাৰ নামত কৰা পৰীক্ষাৰ্থীক হাৰাশাস্তি কৰা যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাইও তেওঁ এটা ফেচবুক পোষ্ট দিছে এটা দীঘলীয়া পোষ্ট তেওঁ দিছে তেওঁ গোটেই প্ৰক্ৰিয়াটোৰ ওপৰতে পোষ্ট দিছে লিখিছে আৰু বিশেষভাৱে তেওঁ এই কথাখিনি উল্লেখ কৰিছে এডিআৰ পৰীক্ষাক লৈ দুই প্ৰাৰ্থীৰ অভিযোগৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী শৰ্মা মহিলা প্ৰাৰ্থীক তালাচী কৰিবলৈ গঠন কৰা হ'ব এতিয়া SOP পৰৱৰ্তী পৰীক্ষাৰ পূৰ্বে তৈয়াৰ কৰা হ'ব SOP মহিলা প্ৰাৰ্থীৰে সংঘটিত ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মহিলা যুৱতীৰ সন্মান অক্ষুণ্ণ ৰাখিম বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেওঁ এই এটা SOPৰ কথা তেওঁ কৈছে কাৰণ দুগৰাকীকৈ যুৱতীয়ে এই সন্দৰ্ভত অভিযোগ উত্থাপন কৰিছে বিশেষকৈ সেই কেন্দ্ৰটোত এই ঘটনা সংঘটিত হৈছে গতিকে পৰৱৰ্তী সময়ছোৱাত যিবোৰ পৰীক্ষা হ'ব তাৰ বাবে SOPৰ কথা উল্লেখ কৰিছে তৈয়াৰ হ'ব SOP
দেওবাৰে এডিআৰৰ প্ৰথমটো পৰীক্ষা সুকলমে অনুষ্ঠিত হল যদিও তালাচী নামৰ মহিলা কনিষ্টবলে যুৱতীৰ অন্তৰবাসৰ ভিতৰত হাত ভৰোৱা তালাচী চলোৱাৰ অভিযোগৰ পিছতে উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী বিষয়টো চিন্তনীয় বাবে এই ঘটনা সন্দৰ্ভত অসম আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটি তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে বুলি তেওঁ পোষ্ট কৰিছে ফেচবুকযোগে কৰা প্ৰতিক্ৰিয়াত মুখ্যমন্ত্ৰীয়ে কলে যে মুখ্যমন্ত্ৰী তথা এখন সমাজৰ বাবে আমাৰ মাতৃ ভগ্নীসকলৰ মৰ্যাদা আৰু সন্মান সৰ্বোচ্চ গুৰুত্বপূৰ্ণ আনহাতে উত্তৰ লক্ষীমপুৰত সংঘটিত আন এটি ঘটনাৰ বিষয়েও মুখ্যমন্ত্ৰীগৰাকীক অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে অৱগত কৰাৰ কথা প্ৰকাশ কৰিছে য'ত এগৰাকী ছাত্ৰীৰ কাপোৰৰ ভিতৰৰ পৰা নকলো উদ্ধাৰ হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে নিকা আৰু স্বচ্ছতাৰে এডিআৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ চৰকাৰে 100% প্ৰয়াস কৰিছে এই বিষয়ত চৰকাৰে কোনো কাৰণতে আপোচ নাই কৰা একে সময়তে আমাৰ মহিলা প্ৰাৰ্থীসকলৰ শালীনতা আৰু মৰ্যাদা সকলো সময়তে ৰক্ষা কৰাৰ বাবেও চৰকাৰ দায়বদ্ধ গতিকে পৰৱৰ্তী পৰ্যায়ৰ পৰীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱাৰ সন্দৰ্ভত আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক এছ অ' পি প্ৰস্তুত কৰা হ'ব বুলি প্ৰকাশ কৰিছে ইপিনে মহিলাৰ তালাচী বিতৰ্কৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থীৰ অন্তৰ্বাসৰ তলত নকল লুকুৱায়নৰ অভিযোগেৰে লখিমপুৰ থানাত গোচৰ ৰুজু হোৱাৰ কথাও প্ৰকাশ কৰিছে কৈলাশৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়াকৈ কৈলাশ আপোনাৰ ওচৰলৈ আহিম নলবাৰীৰ যিটো বিষয় সেই বিষয়টোৰ ওপৰত ইতিমধ্যে তদন্ত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এছ অ' পিৰ কথা কৈছে আটাইখিনি সামৰি আপোনাৰ পৰা জানিম নিশ্চিতভাৱে পাপৰি চাওক কালি যিটো ঘটনা সংঘটিত হৈছিল এডিআৰ পৰীক্ষাৰ আচলতে আৰু এই ঘটনাই আচলতে সৰ্বত্ৰে ধিক্কাৰ আৰু গৰিহণা জনোৱা পৰিলক্ষিত হৈছে আৰু আমি আজি সেই কেন্দ্ৰটোত উপস্থিত হৈছিলোঁ যি শ্বহীদ স্মৃতিৰ আচলতে যে স্কুলখনত আচলতে সেই ঘটনা সংঘটিত হৈছিল আৰু ইমান নিৰাপত্তা ব্যস্ততাৰ মাজতে আচলতে পৰীক্ষা অনুষ্ঠিত হৈছিল বিভিন্ন কেন্দ্ৰত তাৰ মাজতে যি ঘটনা সংঘটিত হৈছিল যে মহিলা পৰীক্ষাৰ্থীক আচলতে এক প্ৰকাৰ আতিশয্য চলোৱা বুলি ক'লেও ভুল নহ'ব কাৰণ তেওঁলোকৰ বিভিন্ন অংগত তেওঁলোকে হাত দিয়া বুলি ইতিমধ্যে সেই যুৱতীগৰাকীয়ে স্পষ্টভাৱে উল্লেখ কৰিছে আৰু এই ঘটনা এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অন্যহাতে আমি সেই যি বিদ্যালয়খন আছে জ্যেষ্ঠ বিদ্যালয়খনত আমি উপস্থিত হৈ আমি অধ্যক্ষগৰাকীৰ সৈতে কথা পাতিছিলোঁ বা বিভিন্ন প্ৰান্তত কথা পাতিছিলোঁ কিন্তু সকলোৰে এটাই যে কালি ইণ্টাৰনেট কৰ্তন কৰি সেই পৰীক্ষা সুকলমে অনুষ্ঠিত কৰাৰ বাবে ইণ্টাৰনেট কটা হৈছিল তাৰ মাজতে আচলতে আৰক্ষীৰ বিষয়াসকলে বা আৰক্ষী জোৱানসকলে যি আচলতে পৰীক্ষাত যি তালাচীৰ নামত মহিলাসকলক যেনেধৰণে আতিশয্য চলোৱাৰ অভিযোগ উত্থাপিত হৈছে সেই অভিযোগৰ পিছতে এতিয়া বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে মোৰ লগত এই মুহূৰ্তত এগৰাকী আচলতে আছু নেতা আছে মই তেখেতৰ পৰা জানিবলৈ বিচাৰিম যিহেতু এই ঘটনা আচলতে সৰ্বত্ৰে প্ৰতিক্ৰিয়া হৈছে আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ যথেষ্ট প্ৰতিক্ৰিয়া হোৱা দেখিবলৈ পোৱা গৈছে মহিলা পৰীক্ষাৰ্থীক বিভিন্ন প্ৰান্তত আচলতে তেওঁলোকক পৰীক্ষাৰ তালাচী নামত বিভিন্ন ধৰণৰ তালাচী কৰা হৈছে কি ক'ব যে যোৱাকালি অনুষ্ঠিত হৈ যোৱা এডিআৰটো পৰীক্ষাৰ অনুসন্ধানৰ আগত যি আমাৰ সংবাদ মাধ্যমৰ ঘৰত বিভিন্ন চৰ্চা দেখিবলৈ পাইছোঁ যে আমাৰ নলবাৰীৰে নলবাৰী শ্বহীদ স্মৃতি মহাবিদ্যালয়ত পৰীক্ষাৰ অনুসন্ধানৰ আগত মহিলা যুৱতীসকলক তালাচীৰ নামত যি মানসিক অত্যাচাৰ কৰিছে এই ক্ষেত্ৰত আমি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ পৰা ধিক্কাৰ জনাইছোঁ আৰু ইয়াত এটা উচিত বিচাৰ হ'ব লাগে যিসকল এই অনুসন্ধান তালাচীৰ নামত যিসকল বিষয়া জড়িত হৈছিল সেই বিষয়াসকলক আমি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ পৰা শাস্তি বিচাৰিছোঁ ধন্যবাদ জনাইছোঁ নিশ্চিতভাৱে পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ ধন্যবাদ জনাইছোঁ কৈলাশ ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে নলবাৰীত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু লগতে সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই অভিযোগৰ মাজতে এডিআৰ পৰীক্ষাৰ সময়ত লখিমপুৰৰ এটা পৰীক্ষা কেন্দ্ৰত এজন শিক্ষকে পৰীক্ষাৰ্থীক সহায় কৰাৰো অভিযোগ উত্থাপন কৰিছে এগৰাকী পৰীক্ষাৰ্থীয়ে এই অভিযোগ আনিছে এই অভিযোগেৰে শিক্ষকজনৰ বিৰুদ্ধে তাৎক্ষণিকভাৱে বিহিত ব্যৱস্থা ল'বলৈও মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধানক ছ'চিয়েল মিডিয়াযোগে তেওঁ অনুৰোধ কৰিছে লখিমপুৰৰ বগলিজান উচ্চ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ 2 নং কোঠাত এই ঘটনাটো সংঘটিত হৈছে মোৰ চেণ্টাৰ আছিল লখিমপুৰ জিলাৰ বগলিজান উচ্চ মাধ্যমিক বিদ্যালয়ৰ 2 নং ৰুমত 2 নং ৰুমত একচুৱেলি এগৰাকী শিক্ষয়িত্ৰী অৰ্থাৎ ইংলিছৰ পঢ়িছিল মনীষা দেৱী নামৰ এগৰাকী শিক্ষয়িত্ৰী তেখেত থকাৰ অৱস্থাতে অন্য এগৰাকী শিক্ষক অৰ্থাৎ চশমা পৰিহিত এগৰাকী অন্য এগৰাকী শিক্ষকে আহি এগৰাকী পৰীক্ষাৰ্থীক লগতে আৰু মোৰ পাছৰ ব্ৰাঞ্চৰ বেঞ্চৰ এগৰাকী পৰীক্ষাৰ্থীক সেই শিক্ষকজনে গণিত বিষয়ৰ প্ৰায় 8-10 নম্বৰ তেখেতলোকে কৈ দিয়া মোৰ দৃষ্টিগোচৰ হৈছিলে গতিকে মই এই সম্পৰ্কে মই ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা মাননীয় আমাৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়ালৈ মই ইতিমধ্যে টেগ কৰি তেখেতক জনাইছোঁ এই সম্পৰ্কে গতিকে এই সম্পৰ্কে অতি তাৎক্ষণিকভাৱে যাতে উক্ত বিষয়টিৰ ওপৰত গুৰুত্ব আৰোপ কৰি সঠিকভাৱে যাতে ন্যায় প্ৰদান কৰে
এমচিএইচত নিশা স্বাস্থ্য পরীক্ষা সুমি তার্কিক আর অম্লান বরার নিয়মীয়া স্বাস্থ্য পরীক্ষা করালে তিনিও অভিযুক্ত স্বাস্থ্য পরীক্ষার অন্তত পুনের ডিব্রুগড় সদর থানালে নিয়া হয়েছে তিনিওকে নিশা 11:30 বজার প্রায় 1:30 বজালেক স্বাস্থ্য পরীক্ষা করা হয় তিনিওগী অভিযুক্ত তিনিওগীকে স্বাস্থ্য পরীক্ষা করা হয়েছে আর এই স্বাস্থ্য পরীক্ষার সময়সাত তার্কিক আর সুমিক একেলগে যা দেখবলে পাওয়া গেছে আর অম্লানও যেহেতু আছে স্বাস্থ্য পরীক্ষার অন্তত বহু সময় ধরে স্বাস্থ্য পরীক্ষা করা হয়েছে এটা নিয়ম মাফিক কাম ডিব্রুগড় সদর থানা সুমি তার্কিক আর অম্লানক মারাথন জেরা ইফালে চলাই থাকা হয়েছে বিশালের ট্রেনিং সন্দর্ভত সোধা পোছা করে থাকা হয়েছে তদন্তকারী আরক্ষী ভিডিও প্রমাণ সংগ্রহ করে জেরা চলাই আছে আনহাতে জেরাত এটা যেহেতু জেরার তথ্যখিনি ভিডিও করে রখারও ব্যবস্থা করেছে বলে জানি গেছে এটা সোধা পোছার আওতালে করিশ্মা কাকতি পুনের এবার হারও সম্ভাবনা আছে কাইলৈ দিনটো বিশাল ফুকনৰ গোচৰৰ একলক্ষণীয় দিন হ'ব কাইলৈ দ্বিতীয়বাৰলৈ ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব চাৰি অভিযুক্তক বিশালৰ অনলাইন ট্ৰেডিং স্কেম গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন সুমি বৰা তাৰ্কিক বৰাৰ লগতে অম্লান বৰাক হাজিৰ কৰোৱা হ'ব আদালতত কাইলৈ আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব সুমি তাৰ্কিক আৰু অম্লানৰ 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক লক্ষণীয়ভাৱে কাইলৈ চাৰি অভিযুক্তৰ একেটা দিনতে ন্যায়ালয়ত শুনানি হ'ব মিয়া বিতর্কর জুইত পুনের ঘিউ উঠালিছে এ আই ডি এফর বিধায়ক আশরাফুল হুসেনে এবার মিয়াক প্রসঙ্গক বিতর্কিত মন্তব্য করেছে এ আই ডি এফর বিধায়ক আশরাফুল হুসেনে মিয়াক তামোল পান দি মাতিলেহে উজনি যাব বলে মন্তব্য করেছে মিয়া শ্রমিকক গামোচা পিন্ধায় সন্মান সহকারে মাতিব লাগিব উজনি মানুহে তেতিয়া উজনি মিয়া শ্রমিক যাব বলে কলে বিধায়ক আশরাফুল হুসেনে উল্লেখযোগ্য যে কিছুদিন পূর্বে উজনির একাংশ দল সংগঠনে মিয়া শ্রমিকক উজনি এরিবলে সময়সীমা বাঁধি দিছিল কেবাদিনো ধরে মিয়ার বিরুদ্ধে উজনি কেবাখনো জেলাত প্রতিবাদ সাব্যস্ত হয়েছে যার বাবে বহু লোকে উজনি এরিছিল সমান্তরালভাবে নগাঁওর পর উজনিলে মাছ সরবরাহ বন্ধ করে দিয়েছিল মৎস্য ব্যবসায়ী সন্থায় ইয়াকে লো উজনি নামনির বিতর্ক চূড়ান্ত পর্যায় পাইছে অবশ্যই শেহতীয়াকৈ নগাঁওর পর পুনের মাছ উজনিলে সরবরাহ হয়ে আছে পরিস্থিতি পুনের আগর দরে ঘুরি অহার সময়তে এবার আকো মিয়া বিতর্কক বিতর্কিত মন্তব্য করে জলা জুইত ঘিউ ঢালিছে এ আই ডি এফর বিধায়ক আশরাফুল হুসেনে লগতে শৃঙ্খল চলিহাক এজন বিশৃঙ্খল মানুষ বলেও কলে আশরাফুলে ইফালে কংগ্রেসের ভুলের বাবে রাজ্য উচ্ছেদ হয়েছে বলেও মন্তব্য এ আই ডি এফর বিধায়ক আশরাফুল হুসেন মুখ্যমন্ত্রী যেতিয়া কয় যে উজনিত গেলে মিয়া মানুষ নিরাপত্তা নিদিম তেতিয়া মিয়া মানুষে শ্রম করবলে যা সাধারণ কাম করবলে যা খাটি খাওয়া মানুষজন কোন সাহসত গিয়ে উজনিত বহি থাকিব আজি তাতে অভাব হয়েছে নয় ইটা পাটার শ্রমিক নাই অমুক উদ্যোগ তো শ্রমিক নাই যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব তেতিয়া যাতে আমার শ্রমিক সকল যায় মোর খোলা আহ্বান যে শ্রমিক সকল কাম করবলে জায়গার অভাব নাই কেরালা হোক দিল্লি হোক অসম হোক বিভিন্ন ঠাইত নামনি অসমত বিভিন্ন ঠাইত জায়গা আছে গাঁওতো এতিয়া হাজিরা করলে 500 টাকা পায় গতিকে গাঁওতো বহুত লেবারের অভাব আছে গাঁওতে পারিলে কাম করার ব্যবস্থা করক লোক দূরত গিয়ে মানুষের উপকার করবলে গিয়ে গালি আর লাঠি খাব নালাগে এটু বিশৃঙ্খল মানুষ শৃঙ্খল চলিয়া কোনো শৃঙ্খল নয় এটু বিশৃঙ্খল মানুষ কেতিয়া তো কি কয় নাজানো সরকারে তো সম্ভবত পুই রাখিছে নহলে তো বন্দুকর কথা কয় AK-47 কথা কয় শ্রমিকক মারধর করে এইবিলাক হটকলুকুনি লিপ্ত থাকার পিছতো সেই মানুষজনের উপর কোনো অ্যাকশন নয় কি হব আর সরকার প্রশাসন নাই নয় আজি যে উচ্ছেদ হয়েছে ইয়ার কারণে বিজেপি যিমানখিনি দায়ী একটা দায়ী কংগ্রেস কারণ তেওঁলোকৰ সময়সোৱাত তেওঁলোকে এই মানুহক তেওঁলোকৰ পৰা ভোট লৈছে কিন্তু তেওঁলোকক কত বখতিৰ কারণে মাটির পট্টা কিংবা পুনঃসংস্থাপনের ব্যবস্থা এই সরকারবিলাকে করা নাছিল বিশেষভাবে কংগ্রেসে করা নাছিল আশরাফুল হোসেনের বিতর্কিত মন্তব্য এয়া কিন্তু প্রতিক্রিয়া প্রকাশ করেছে শৃঙ্খল চলিহায়ও আমার সাংবাদিক প্রদীপ গগৈর সৈতে আছে অসমত অভাব ঘটিছে শ্রমিকৰ তামোল পান দি মাতিলেহে মিয়া শ্রমিক উজনিলৈ যাব এনে ধৰণৰ কেতবোৰ বিতৰ্কিত খিলঞ্জীয়াৰ প্ৰতি অপমানসূচক মন্তব্য কৰিছে এ আই ইউ ডি এফৰ বিধায়ক আশরাফুল হুসেনে আৰু এই আশরাফুল হুসেনেই শৃংখল চলিহাই খিলঞ্জীয়াৰ স্বাৰ্থত মাত পতাৰ বাবে আচলতে শৃংখল চলিহাকো বিশৃংখল আখ্যা দিছে এইগৰাকী বিধায়কে আৰু এই সন্দৰ্ভত বীৰলাচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই কি ক'ব সেই সন্দৰ্ভত পোনে পোনে মই ভাষ্য ল'ম আশরাফুল হুসেনে আচলতে মিয়াক একেবাৰে ওপৰত তুলি দিছে আৰু কি ক'ব এই সন্দৰ্ভত নাই এইটো স্পষ্ট কথা আৰু তেখেতৰ বক্তব্যটো ভুল আমাৰ ইয়াত শ্ৰমিকৰ কাৰো একো অভাৱ হোৱা নাই আৰু আমাৰ ইয়াত সকলো কাম যেনেকৈ হ'ব লাগে সেনেকৈ হৈ আছে আৰু এটা কথা একদম স্পষ্টকৈ কৈ আমি কৈ দিছোঁ যদি
এনেকৈ আমাক প্ৰত্যেকবাৰে বাৰে বাৰে ইহঁতি বাংলাদেশী মূলৰ মানুহখিনিয়ে খিলন দিয়া মানুহক চেলেঞ্জ কৰি থাকে, তেতিয়াহ'লে প্ৰত্যাক্ৰমণ হ'ব। একদম স্পষ্ট কথা, প্ৰত্যাক্ৰমণ হ'ব, বাৰে বাৰে কৈ থকা হৈছে। আৰু এতিয়া যদি পুনৰ উজনি অসমৰ খিলন দিয়া সত্তাটোক জোকাই লয় কোনোবাই, উজনি অসমৰ মানুহ বহি নাথাকিব। কিন্তু এটা কথা স্পষ্ট, যদি আমাক চেলেঞ্জ কৰে, চেলেঞ্জ আমি একচেপ্ট কৰিছোঁ আৰু ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব। শৃংখল চলিহাৰ ভাষ্য যে ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব। পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা নতুন ভিডিঅ'। অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে। কাৰ্যালয়ৰ টেবুল চকীত দমে দমে পৰি আছে টকাৰ বান্দেল, টকাৰ লগতে সোণৰ বিস্কুটো আছে। এফালৰ পৰা টকা গণনা কৰি থকাৰ দৃশ্য কেমেৰাত বন্দী হৈছে আৰু এটা ভিডিঅ' ভাইৰেল হৈছে। কিন্তু এতিয়ালৈকে এইগৰাকী ডিবি ষ্টকৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মনৰ কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী। দীপাংকৰ বৰ্মনে এয়া চকীত টকা থৈছে, টেবুলত টকা থৈছে, টকা হিচাপ কৰিছে, গান শুনি টকা হিচাপ কৰিছে আৰু এনেধৰণে যিমানবোৰ টকা তাত আছে সেয়া টকা হিচাপ কৰিছে এইগৰাকী প্ৰবঞ্চকে, মহাপ্ৰবঞ্চক, ঠগ। আৰু বহু লোকৰ টকা ইতিমধ্যে যিহেতু তেওঁ লৈ থৈছে, সেই বিনিয়োগকাৰীসকলে কিছুসংখ্যকে ইতিমধ্যে আমি কৈছোঁ যে 200ৰো অধিক তেওঁৰ বিৰুদ্ধে এজাহাৰ পৰি আছে। কিন্তু তাৰপিছতো আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা। কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, নানাৰঙী ফুলৰ মালা, বিশ্বকৰ্মাৰ মূৰ্তিৰ লগতে পূজাৰ সামগ্ৰীয়ে উভৈনদী হৈ পৰিছে এতিয়া বজাৰসমূহ। বিশ্বকৰ্মাৰ মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। ঘৰৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠান, কাৰখানা, অনুষ্ঠান প্ৰতিষ্ঠানত পূজাৰ আয়োজন চলিছে। উভৈনদী হৈ পৰিছে ৰাজ্যৰ বজাৰসমূহ, মূৰ্তি সকলো ঠাইতে এতিয়া মূৰ্তি এনেধৰণে উভৈনদী হৈছে। বিশ্বকৰ্মাৰ মূৰ্তি, সৰু ডাঙৰ মূৰ্তি সকলো বজাৰত উপলব্ধ হৈ আছে। ফুলৰ মালা আৰু যিহেতু ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা আৰম্ভ কৰি নিজৰ বাসগৃহতো বিশ্বকৰ্মাৰ পূজা অনুষ্ঠিত কৰা হয়। আমাৰ সাংবাদিক অসীম দত্তৰ এক প্ৰতিবেদন আগবঢ়াম। চাওক, কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা আৰু বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা উপলক্ষে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত মৃন্ময় যিসকল শিল্পী আছে, মৃৎশিল্পী আছে, সেই মৃৎশিল্পীসকলে ইতিমধ্যে মৃন্ময় মূৰ্তিসমূহ সম্পূৰ্ণ কৰি তুলিছে আৰু ইতিমধ্যে প্ৰতিটো মৃন্ময় মূৰ্তিত আজি শেষ পৰশ, সেই শেষ পৰশ ইতিমধ্যে শেষ পৰশ আনি তেওঁলোকে বজাৰলৈ ইতিমধ্যে উলিয়াই দিছে মৃন্ময় মূৰ্তিসমূহ। আৰু এই মুহূৰ্তত মই যিহেতু উপস্থিত আছোঁ গুৱাহাটীৰ গণেশগুৰি বজাৰত, আৰু গুৱাহাটীৰ গণেশগুৰি বজাৰৰ এই মুহূৰ্তত এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। দূৰ দূৰণিলৈ কেৱল মাত্ৰ মৃন্ময় মূৰ্তি দেখিবলৈ পোৱা গৈছে। প্ৰতিটো আকাৰৰ ভিন্ন আকাৰৰ যি মূৰ্তি, সেই মূৰ্তিসমূহ ইতিমধ্যে উভৈনদী হৈ পৰিছে প্ৰতিখন বজাৰত। আৰু গুৱাহাটী মহানগৰৰ গণেশগুৰি বজাৰৰ সমান্তৰালভাৱে বিভিন্ন প্ৰান্তৰ যিসমূহ বজাৰ আছে, সেই বজাৰসমূহতো কিন্তু একেই দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত যিটো আমি গণেশগুৰি বজাৰৰ পৰিৱেশ দেখুৱাইছোঁ, আৰু গণেশগুৰি বজাৰৰ বজাৰতো এই মুহূৰ্তত এই যি নান্দনিক যি পৰিৱেশ, এই যি নান্দনিক দৃশ্য, সেই দৃশ্য কিন্তু দেখিবলৈ পোৱা গৈছে। বিভিন্ন আকাৰৰ যি মৃন্ময় মূৰ্তি আছে, বিশ্বকৰ্মাৰ যি মৃন্ময় মূৰ্তি আছে, সেই মৃন্ময় মূৰ্তিসমূহ খুব সুন্দৰভাৱে তেওঁলোকে সাজু কৰি তুলিছে। আৰু প্ৰতিগৰাকী যি মৃৎশিল্পী আছিল, সেই মৃৎশিল্পী ইতিমধ্যে যিহেতু ব্যস্ত হৈ পৰিছিল, তেওঁলোকে এই যিসমূহ মৃন্ময় মূৰ্তি, সেই মৃন্ময় মূৰ্তিসমূহ প্ৰস্তুত কৰাত বা নিৰ্মাণ কৰাত, আৰু ইতিমধ্যে কাইলৈ দিনটো যিহেতু বিশ্বকৰ্মাৰ বিশ্বকৰ্মা পূজা আহি পালে, গতিকে তাৰ এটা দিনৰ পূৰ্বে এনেদৰে মহানগৰীৰ বজাৰত কিন্তু উভৈনদী হৈ পৰিছে এইসমূহ মৃন্ময় মূৰ্তি। গতিকে আমি সেই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। যদিহে আপুনি আপোনাৰ ঘৰখনৰ কাৰণে বা আপোনাৰ যদি প্ৰতিষ্ঠানৰ বাবে যদি আপুনি মৃন্ময় মূৰ্তি ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে আপুনি গণেশগুৰিৰ এই বজাৰখনলৈ আহিব পাৰে। আৰু গণেশগুৰিৰ এই বজাৰখনত আপোনাৰ মনৰ পচন্দৰ বিভিন্ন যি আকৃতিৰ, বিভিন্ন আকৃতিৰ যিসমূহ মৃন্ময় মূৰ্তি, সেই মৃন্ময় মূৰ্তিসমূহ উপলব্ধ হৈ আছে। গতিকে নিৰ্দিষ্টভাৱে, নিশ্চিতভাৱে নিজৰ পচন্দৰ, নিজৰ মনৰ পচন্দৰ যি মূৰ্তি, মৃন্ময় মূৰ্তি, সেই মৃন্ময় মূৰ্তি ইয়াৰ পৰা ক্ৰয় কৰি লৈ যাব পাৰে। আৰু ইতিমধ্যে কেৱল মৃন্ময় মূৰ্তি বুলিয়েই নহয়, বিভিন্ন যি উপাচাৰ আছে পূজাৰ বাবে, যি বিভিন্ন যি উপাচাৰ আছে, সেই উপাচাৰসমূহো ইতিমধ্যে সাজু কৰি তোলা হৈছে এই বজাৰসমূহত। আৰু ইতিমধ্যে এজন এজনকৈ যি গ্ৰাহক আছে মহানগৰীৰ, সেই গ্ৰাহকসকল ইতিমধ্যে এই স্থানলৈ ওলাই আহিছে। কোনোবাই যদি মৃন্ময় মূৰ্তিসমূহৰ দাম তেওঁলোকে নিৰ্ধাৰণ কৰিছে, দাম তেওঁলোকে সুধিছে, কিয়নো কাইলৈ দিনটো যিহেতু পোৱাৰ ভাগতে মৃন্ময় এই মূৰ্তিসমূহ
সমূহ বিভিন্নজনে নিজৰ নিজৰ ঘৰখনলৈ নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠান বা নিজৰ বিভিন্ন কৰ্মক্ষেত্ৰলৈ তেওঁলোকে লৈ যাব। গতিকে তাৰ প্ৰাক্ষণত এনেদৰে খুব সুন্দৰভাৱে নিয়াৰিকৈ সজাই তোলা দেখিবলৈ পোৱা গৈছে এই সমূহ মৃন্ময় মূৰ্তি। তাৰ ভাগতে ওলাই আহিছে, কিবা ক্ৰয় কৰিব? মূৰ্তি চাব আহিছোঁ, মই অফিচত কাম কৰোঁ, মানে কৰ ভৱন কমিশনাৰ অফ টেক্সেছ। দামটো কৈছে কিন্তু বহুত বেছিও নাই কোৱা, কিন্তু যিমান কৈছে অলপ কমাম, অলপ কমাব লাগিব, বাৰ্গেনিং থাকিব, কাৰণ ইমান মূৰ্তি গধূলিলৈ এওঁলোকে বহুত কমাই দিয়ে, এতিয়া তাৰমানে মানে বেছি বেছি কৈ থাকে আৰু, গধূলিলৈ চাগে কমাই দিব। আৰু এখেতসকলৰ পৰা মই বহুত বছৰ লৈছোঁ, 5-6 বছৰ মানে ভালে পাইছোঁ। ধন্যবাদ জনাইছোঁ। আপোনাৰ ওচৰলৈ আহিম, আপুনি যিহেতু এগৰাকী মৃৎশিল্পী হ'ব, কি ক'ব, ইমান সুন্দৰভাৱে শাৰী শাৰীকৈ সজাই তোলা হৈছে ইতিমধ্যে, কাইলৈ বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা, কেনেকুৱা লাগিছে? খুব সুন্দৰভাৱে সজাই তোলা সজাই ৰাখিছে, কি ক'ব? হয়, খুবই ভাল লাগিছে। আৰু এইটো আমি প্ৰত্যেক বছৰে নিৰ্মাণ কৰোঁ, এনেকুৱা মূৰ্তি চব মূৰ্তিয়ে আমি বনাওঁ, বিশেষকৈ বিশ্বকৰ্মা বুলি নহয়, চব মূৰ্তিয়ে বনোৱা যায়। ভাল লাগে, আমাৰ যি পূজা আৰম্ভ হৈছে আৰু বিশ্বকৰ্মা পূজাৰ পৰা যিহেতু আমাৰ অসমত মানে নানা ধৰণৰ পূজা আহিব, এতিয়া ধৰি লওক বিশ্বকৰ্মাৰ পিছত আপোনাৰ দুৰ্গা পূজা আহিব, কালী পূজা আহিব, চব পূজা, এতিয়া মন খুবেই ভাল আৰু। কাইলৈ বিশ্বকৰ্মা পূজা, গহপুৰৰ বিপণীসমূহত বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাৰ বাবে বিবিধ ফুলৰ মালা, বিশ্বকৰ্মাৰ ফটো, ষ্টিকাৰে ভৰি পৰিছে। কাইলৈৰ দিনটোত সকলোৱে উদযাপন কৰিব পূজা। তাৰ উপলক্ষে পূজাৰ সামগ্ৰীৰ লগতে মালা, ফটো আদি ক্ৰয় কৰিবলৈ গ্ৰাহকৰ সমাগম দেখা গৈছে বিপণীসমূহত। আমি আগবঢ়াম আমাৰ সাংবাদিক পলাক ফুকনৰ প্ৰতিবেদন। নিশ্চয়কৈ, যিহেতু কাইলৈ বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজা উপলক্ষে গহপুৰৰ বিপণীসমূহত মালা বা বিশ্বকৰ্মাৰ ফটো বিভিন্ন এনেদৰে ঘূৰি পৰা দেখা গৈছে আৰু ক্ৰয় কৰিবলৈ গ্ৰাহকসকলো আহিছে। মোৰ সতীৰ্থই দেখাব, এয়া মালা ওলমাই ৰাখিছে, বহুখিনি মালা ইয়াত আছে বা বিশ্বকৰ্মাৰ ফটো আছে, বিশ্বকৰ্মাৰ ষ্টিকাৰ আছে আৰু এনেদৰে ক্ৰয় কৰিবলৈ আহিছে। প্ৰথমে গ্ৰাহক পাইছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু কাইলৈ বিশ্বকৰ্মা পূজা, কি ক্ৰয় কৰিবলৈ আহি? মই মালা চাবলৈ আহিছিলোঁ, মালা ইয়াত দেখিছোঁ, এতিয়া বিভিন্ন ধৰণৰ মালা ইয়াত ওলমাই ৰাখিছে আমাৰ এইখন ভাইটিৰ দোকান। কেনেদৰে উদযাপন কৰিব বিশ্বকৰ্মা? অহা কাইলৈ আমাৰ বিশ্বকৰ্মা পূজা আছে, বিশ্বকৰ্মা পূজা আমাৰ গোটেই গহপুৰতে প্ৰত্যেক দোকানতে হওক বা ঘৰতে হওক সকলোৱে পাতে, সেইকাৰণে মালা ল'বলৈ আহিছিলোঁ। চাইছোঁ বিভিন্ন ধৰণৰ মালা ইয়াত দোকান দোকানে ওলমাই থৈছে, নিজৰ যান বাহনসমূহ আপোনালোকে কাইলৈ ধৰি লওক কাইলৈ পৰিষ্কাৰ কৰিম, পৰিষ্কাৰ কৰি মেলি ধুনীয়াকৈ সজাই মেলি অকণমান আনিম। অঁ, ভাইটি দোকান এখন, হয় নিশ্চয়, দোকানীগৰাকী আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। কিমান মালা ৰাখিছে বা দামসমূহ কেনেদৰে ৰাখিছে, গ্ৰাহক কেনেকুৱা? অকণ এফালে আহিব, আগবাঢ়ি আহিব, কমতে দি আছোঁ। এতিয়া বৰ্তমান যথেষ্টখিনি আমাৰ গৈ আছে, এতিয়া কাইলৈ হ'ল ধৰক বিশ্বকৰ্মা পূজা, এতিয়া আজি আহিব আৰু, সন্ধিয়ালৈ আছে আমাৰ। মালাৰ উপৰিও কি কি ৰাখিছে? মালা আছে, ফটো আছে, বিভিন্ন ধৰণৰ আছে সামগ্ৰী বিশ্বকৰ্মা পূজাৰ উপলক্ষে ৰাখিছোঁ। দামসমূহ কেনেদৰে মালা বা? ঠিকে আছে, মোটামুটি কিমানৰ পৰা কিমানলৈকে? আপোনাৰ 400-500, ধৰক 250 টকাও আছে, 20 টকাতো পাব, তেনেকুৱা ধৰণৰ আছে, বিভিন্ন ধৰণৰ মালা আছে। গ্ৰাহকসকল আহিছে? হয় আহিছে, হয় নিশ্চয় আহিছে, নিশ্চয়। পুনৰ সতীৰ্থই দেখাব, এইসমূহ মালা সুন্দৰ সুন্দৰকৈ সজাই ৰাখিছে বিশ্বকৰ্মা পূজাৰ বাবে আৰু ইয়াৰ প্ৰায় গ্ৰাহকসকলে ক্ৰয় কৰা দেখা গৈছে আৰু 50 টকা 100 টকাৰ পৰা 400-500 টকালৈকে এনেদৰে তেওঁলোকে মালাসমূহ ৰাখিছে আৰু বিভিন্ন গ্ৰাহকসকল আহিছে। গ্ৰাহকসকলে তেওঁলোকে মনপচন্দৰ মালাডাল চাই থকা পৰিলক্ষিত হৈছে, কিয়নো তেওঁলোকে মালাডাল ক্ৰয় কৰি নিব ঘৰত গৈ, যিসমূহ কাইলৈ যান বাহন আছে পৰিষ্কাৰ কৰিব, তাৰপাছত এনেদৰে মালা পৰিধান কৰোৱাব। আৰু এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহত একেই পৰিৱেশ দেখা গৈছে, বিবিধ প্ৰকাৰৰ মালাসমূহ এনেদৰে দোকানীসকলে আনিছে আৰু সেইসমূহ গ্ৰাহকে ক্ৰয় কৰিছে। কাইলৈ যিহেতু বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা আৰু এই বিশ্বকৰ্মা পূজা উপলক্ষে গহপুৰৰ বিপণীসমূহত এনেদৰে দেখা গৈছে মালা ক্ৰয় কৰিবলৈ বা বিশ্বকৰ্মাৰ ফটো ক্ৰয় কৰিবলৈ বা ষ্টিকাৰসমূহ ক্ৰয় কৰিবলৈ এনেদৰে গ্ৰাহকসকল অহা দেখা গৈছে। আৰু একে পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ ৰাজ্যজুৰি। কলাইগাঁৱৰ বিপণীসমূহতো একে পৰিৱেশ, 10 টকাৰ পৰা 200 টকালৈকে বিভিন্ন ৰং বিৰঙী ফুলৰ মালা উপলব্ধ হৈছে আৰু এনেধৰণে সজাই পৰাই তোলা হৈছে প্ৰতিষ্ঠানসমূহ। কাগজ, প্লাষ্টিক, থাৰ্মকলেৰে প্ৰস্তুত কৰা ফুলৰ মালা ডাল হ'লেও সকলোৱে ক্ৰয় কৰিছে। কলকাতা শিলিগুৰিৰ পৰা ক্ৰয় কৰি আনি কলাইগাঁৱৰ দীপ দশকৰ্মা ভাণ্ডাৰে এনেধৰণে এই মালাসমূহ বিক্ৰী কৰিছে। অধিক জনাব ৰিপুঞ্জয়। বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজা কাইলৈ আৰু সকলো ব্যস্ত হৈ পৰিছে পূজাক লৈ, আৰু যিসমূহ বিপণী আছে সেই বিপণীসমূহতো
ফুলেৰে ভৰি পৰিছে। মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইখন হৈছে ফুলৰ বিপণী। এইদৰে আচলতে বিভিন্ন নানান ৰঙী বিৰঙী ফুলেৰে ভৰি পৰিছে এই বিপণীসমূহ। আৰু যিহেতু বিশ্বকৰ্মা পূজা বুলি ক'লে এক ফুলৰ সুকীয়া মাদকতা থাকে আৰু সকলোৱে গাড়ী যান বাহনৰ পৰা আৰম্ভ কৰি নিজৰ চাইকেলখনলৈকে আচলতে সকলোৱে এডাল ফুলেৰে গাড়ীখন বা চাইকেলখন সজাই পেলাই তেওঁলোকে পূজা কৰে। আৰু এই দৃশ্য হৈছে কলাগাঁৱৰ, যিহেতু ফুলসমূহ আহি পাইছে এতিয়া আৰু এই ফুলসমূহ আচলতে বিক্ৰী হ'ব কিছু সময় পিছতে, যিহেতু কাইলৈ বিশ্বকৰ্মা পূজা আৰু যিহেতু ফুল বিক্ৰীয়ে হৈ আছে। মোৰ লগত স্বত্বাধিকাৰী আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব, কেনেকুৱা বেচা বিক্ৰী কেনেকুৱা আছে। মোটামুটি চলি আছে আৰু, আজি তিনিদিন হৈছে মই দোকানখন খুলিছোঁ, ইয়াত তিনিদিন মালিক ঠিক ঠাক চলি আছে আৰু আহি আছে। কিমানমান টকাৰ ফুল আনিছে? মোটামুটি প্ৰায় 2 লাখমান টকা ফুল আনিছোঁ। বেচা বিক্ৰী পূৰা হৈ আছে? হৈ আছে, আছে মাল হৈ আছে আৰু আৰম্ভ হৈছেহে। হয় হয়, মালিক দিলে প্ৰত্যেক বছৰ হয়ে আৰু আশা কৰি আহে, কাষ্টমাৰ গেলে পাম বুলি আশা কৰি আহে। সেইকাৰণে আমি এইটো নতুন দোকান গোটেই ফুলখিনি বিক্ৰী হ'ব বুলি নাই, গোটাইটো বিক্ৰী নহয়, থাকিব অলপ চলপ থাকিবয়ে বুঝছে, গোটাইটো বিক্ৰী নহয়। তথাপি মানে আশা কৰি আহে, মোক চিনি পায়, সকলোৱে চিনি পায়, আশা কৰি আহে। মোৰ আশাত যে তাৰ পৰা দুটা ফুল লৈ যাম, চাইকেল লগাম, বাইকত লগাম, কিবা চাইচকত লগাম, এনেকুৈ আশা কৰি আহে। কিমান টকাৰ পৰা কিমান তামোল আছে আমাৰ ঘৰত? ধৰক মোটামুটি 10 টকাৰ পৰা 200 টকা লাগে আছে। হয়, 10 টকাৰ পৰা একদম 200 টকা লাগে আছে। এই ফুলসমূহ আপুনি ক'ৰ পৰা আনিছে? আমি কলিকাতাৰ পৰা আনো। হয়, ডাইৰেক্ট কলিকাতাৰ পৰা? হয়, ডাইৰেক্ট কলিকাতা, শিলিগুৰি এনেকৈ আহে, বৰপেটাৰ পৰা আহে, ঠাই ঠাইবোৰ আনো আৰু, এক ঠাইৰ পৰা এক নহয়, ঠাই ঠাইবোৰ আনো আৰু। ভাল ভাল ফুলৰ মালা? হয় হয়, ভাল ভাল ফুলৰ মালা আছে আনো আৰু। হয়, এটা কথা ক'ব লাগিব যে এনেকুৱা বিভিন্ন ৰঙীন ৰঙী বিৰঙী আচলতে ফুলেৰে ভৰি পৰিছে দোকানসমূহ, যিহেতু বিক্ৰী আৰম্ভ হৈছে আৰু বিক্ৰী কৰি আছে। গতিকে এটা কথা ক'ব লাগিব যে বিশ্বকৰ্মা পূজা বুলি ক'লে এইদৰে আচলতে যি পূজা সকলোৱে আছে, পূজাত ফুলৰ মালাডালে মেইন হৈ পৰে আৰু এই ফুলৰ মালা আচলতে গাড়ী যান বাহনৰ পৰা আৰম্ভ কৰি সকলোতে আচলতে এই পূজা ফুলৰ মালাসমূহ ব্যৱহাৰ কৰা হয়। আৰু এটা কথা ক'ব লাগিব যে কলাইগাঁৱৰ ভিতৰত এনেকুৱা প্ৰতিখন দোকানতেই আচলতে ফুলেৰে ভৰি পৰিছে। খবৰ অব্যাহত ৰাখিম, সময়সমূহ বাণিজ্যিক বিৰতি।